খন আজি 15-20 বছৰ আগৰ পৰাই এনেকে গোৱা কহি কহি গৈ আছে। আজি 10 বছৰ আগত গাড়ী এখন যাব পাৰিছিলে, ভান এখন আজি দিনটোত নোৱাৰে। মানে ল'ৰা ছোৱালী স্কুল অহা যোৱা বহুত কষ্ট হৈছে। বাৰিষা দিনত বানপানীয়ে মানে গোৱা সমান হৈ থাকে, ল'ৰা ছোৱালীবিলাক চাইকেলত অহা যোৱা কৰে, বহুত মানে ভয় ভীতে পঠিয়াবলগীয়া হয়। তেনেকৈ আমি দিনবিলাক পাৰ কৰি আছোঁ আৰু। আই আমাৰ দেশ দিন চাৰ উঠাব নোৱাৰে, সেইকাৰণে দাইদেউলৈ ফটাফট যাম বুলি কৈছে। এইটোৱে বৰবাৰী নাম হয়। সেয়া কয় ইমান অসুবিধা আছে যে ল'ৰা ছোৱালী স্কুল যাবলৈ আহিবলৈ, ঐ সোনকালে বানপানীৰ দিনত কেনেকুৱা কষ্ট হয় আৰু। এই আগতে ভালেই আছিলে, গৰা ইমান নাই খহা, এতিয়া এতিয়াহে খহিলে। ঘৰ বাৰী মানে গৈ আছে এতিয়া, এই আমাৰে যাব এতিয়া বাগান, তাৰপিছত আকৌ আমাৰ ভতিজা ল'ৰাটো যাব। 10 বছৰমানৰ পৰা গড় নাই খহা নে? ৰাস্তাটো বহুত অসুবিধাই হৈছে বাৰিষা কালত, যে পানী চানী হয় বেছি। বানপানী হ'লে তাৰমানে এইফালে আলি ওপৰে গৈ আমাৰ বাগানত পানী সোমায়। চৰকাৰে এতিয়া কি ব্যৱস্থা লয়, আজি দিম কালি দিমকে আজিলৈ একো হোৱাই নাইচোন। তাকে আৰু চৰকাৰে যদি কিবা সুবিধা দিয়ে তাকে আমি ভাবি আছোঁ আৰু।